ও মুন, এটা সিরিয়াস কথা আছিল হা, তোমাৰ লগতে পাতো না দুইটোৰে লগতে পাতো? কি কথা মোকে কওকচোন। হ'ব দা, মই তোমাকে কওঁ দা, কথাটো কিন্তু তুমি গুৰুত্ব সহকাৰে ল'বা দা, কাকতিটা কথাটো কিন্তু কাণ চোৱাবা। প্ৰথমে তেওঁক পঠিয়াই দিয়ক, তেওঁ হেমন্ত কাকতি ঘৰ উলিয়াই মা কথা ক'ব পৰা অৱস্থাত আছেনে নাই চাব লাগিব। তাৰপিছতে হেমন্ত কাকতি কোন হয়, পুলিচত নে ছ'চিয়েল ৱৰ্কাৰ, ইত্যাদি ইত্যাদি জানি লোৱাৰ পিছত আমি যাম। আচ্ছা, তাৰ মানে ঘটনা সেইটো? ঘটনাটো বুজিলা এতিয়া? তাৰ মানে আগৰ ভাড়াতীয়াহালে আমাক যিখিনি কৰি থৈ গ'ল তেনেকুৱা একো নহওক বুলিয়ে মোক কলিতা পুলিচে এই থানাত এটা ইনফৰ্মেশ্যন দি থ'বলৈ কৈছে। অঁ, কলিতাই অৱশ্যে ভুল কোৱা নাই, মাৰৰ লগতো আলোচনা কৰি চাওঁ ৰচোন, কিন্তু মোৰ মনে নধৰে এই মানুহগৰাকীয়ে বেয়া কথা চিন্তা কৰিব বুলি। মোৰো মনে নধৰে, তেনেকুৱা একো লগা নাই, কিন্তু আগৰ কাৰবাৰবোৰে আমাক ভাবিবলৈ বাধ্য নকৰে জানো। এনেই থানাত ইনফৰ্মেশ্যন এটা দি থ'বা আৰু। অহ, মই আৰু এটা কথা ভাবিছোঁ দেউতা। কি কথা? এই আইতাগৰাকীক বিচাৰি যদি কোনো নাহে, এই যে পাথৰকুৱাৰীত বৃদ্ধাশ্ৰম এখন আছে তাতে থৈ আহিমগৈ বুলি ভাবিছোঁ। বৃদ্ধাশ্ৰমত থ'লেতো টকা পইচা দি থাকিব লাগিব। সুধি আহিমগৈ আৰু কথাখিনি। এই সেনেকৈ টকা পইচা দি থাকিব লগা হ'লে দেখোন এটা কাম কৰোঁ নেকি, তেখেতক যাবলৈকে কওঁ নেকি, নহ'লে কিন্তু পিছত বৰ ডাঙৰ সমস্যা হ'ব। ৰ'বাচোন, পুলিচত তেতিয়াহ'লে এতিয়াই নজনাবা, এই বৃদ্ধাশ্ৰমত ৰাখিলে যদি পইচা পাতি দিবলগীয়া হয় মই কিবা এটা কৰিম। তই কৰিবি? ঐ থাটলাচ বাজে, তই কিডাল কৰিবি হা? নিজৰ পেটটো চলাবলৈকে আজিলৈকে একো এটা কৰিব নোৱাৰিলি? ঠিক আছে দেচোন, ময়ো শুনো তই কিনো কৰিবি। মোকতো তোমালোকে বছৰটোত কেইবাযোৰো কাপোৰ দিয়া নে নিদিয়া? ডেফিনেটলি। মই ভাবিছোঁ সেই টকাখিনি তুমি মোক দি দিবা, আৰু সেই টকাখিনি আইতাৰ কাৰণে মই বৃদ্ধাশ্ৰমত দি দিম। মোক যিমান প্ৰয়োজন সিমানেৰে মই চলিব পাৰিম, বাকী থকাৰে যদি এগৰাকী মায়ে শান্তিৰে চলিব পাৰে কিমান ভাল লাগিব কোৱাচোন। দেখাটো পছন্দ হৈছেই, কিন্তু সেই পেটত থকাটো দায়িত্বহে বৰ জেমেলা হ'ব। জন্ম হোৱা ছমাহলৈকে বাৰু মাকৰ গাখীৰে খাব, তাৰপিছত চোৱা কি হ'ব। আগতে আমাৰ মায়ে পিঠাগুড়ি আৰু ভীমকল খুৱাইছিল, আজিকালিতো সেইবিলাক নাখায়ে। চেৰেলেক খাব, নান খুৱাব, কিবা খুৱাব, ক'তো কি যে, সেইবিলাক আকৌ বিচাৰি বিচাৰি দোকানলৈ ফুৰিবলৈ কোন যাব।
ডাঙৰ হোৱাৰ লগে লগে আহিল আকৌ স্কুল এডমিশ্যনৰ কথা। আজিকালিতো সহজে ছিট নাপায়। নাই, এইবিলাক ঝামেলাত মায়ে পৰিবলৈ নক'ব। চাও চে, ফটো এখনো লোৱা নহ'ল। ফটোখন লৈ মালৈ পঠাই দিলে মায়ে সিদ্ধান্তটো ল'ব পাৰিলে হয়। চাওঁ কি কৰা যায়। এটা কথা, সঁচাকৈ তাই বৰ ধুনীয়া দেই। তাইৰ মুখখনে মোক বৰকৈ আমনি কৰে পায়। এইফালে চালে তাইৰ মুখখন, সেইফালে চালে তাইৰ মুখখন, য'তে চাওঁ তাইৰ মুখখন ভাহি উঠে পায়। তথাপিও মই শুবই লাগিব। নাই, এক টোপনি মাৰি লওঁ, তাৰপিছত তাৰ সপোন ভালকৈ দেখা যাওক। এইবাৰ কাকুতিনী হেনতে গাৰ্লছ পিজি খুলিব হ'ব পায়। এই তেতিয়া হ'লেচোন আশা কৰাটো নহ'বই। সেই মানুহজনীক অন্য কিবা কাম কৰিব ৰাখিব। মিছেছ কাকুতিওতো কম বস্তু নহয়, কিবাকে বুদ্ধি কৰি হুলিও বুঢ়ীজনীক ৰাখিবই ৰাখিব। আণ্টি, মুন কি হ'ল ইয়াত? ইয়াত অকলে অকলে কি কৰি আছে? আকৌ কিবা কিবি বেলেগ চিন্তা কৰা নাইতো? এই নাই ঐ, মই বেলেগ এটা কথাৰ কাৰণে হে আইছোঁ। মাৰে আছে না? মা নাই নহয়। ক'ত গৈছে? এই দদৰানে কৰবালে গৈছে। তেতিয়াহ'লে তোকে সুধোঁ ৰ। সুধকচোন। তন্দে বোলে এইবাৰ ছোৱালী পিজি খুলিবি হয় না? হয়, খুলিম বুলি ভাবিছোঁ আৰু। ৰান্ধনি ৰাখিবি না বনোৱা মেলা কৰিবৰ কাৰণে? নাই নাই আণ্টি, এইবাৰ যি হয় চাওঁ, মানে ঘৰৰ গোটেইকেইটা মানুহে লগ লাগি কৰিম আৰু। পাৰিবি না? পাৰিম, নোৱাৰিলে বেলেগ ব্যৱস্থা কৰিম আৰু। তাৰমানে বেলেগ কাম কৰা মানুহ লগাবি না? কাম কৰা বেলেগ মানুহ নলগাওঁ, এইবাৰ যি কৰিম চব মানে নিজেই কৰিম বুলি ভাবিছোঁ। তন্দে কি কৰিবি মানুহ, চব নিজে কৰা। আপোনাক নালাগে, মোৰ ভাগিনটোকহে লাগে। কিয়? এই মানে ভাগিনটো বেংকত চাকৰি কৰে, জঙাইটোও কৰে, সিহঁতৰ এহাল যজা ল'ৰা ছোৱালী আছে। আচ্ছা। সিহঁতক মানে চোৱা মানুহ নাই, সেইকাৰণে মানে খোৱা চোৱা চব টাইমত দিব লাগেতো। সিহঁতক ৰাখিবৰ কাৰণে মানুহ এটা লাগে, তাই যদি থাকে খোৱা পিন্ধা চব ফ্ৰী থাকিব। অৱশ্যে আপুনি আণ্টি কথাটো বেয়া কোৱা নাই, কিন্তু আপোনাৰ কথাটো নৰ'ব। মানুহগৰাকীক দেখিলে আনৰ ঘৰত থাকিব যেন নালাগে। হয় নেকি? মস্ত ডাঙৰ ঘৰৰ মানুহ নেকি? দেখাততো তেনেকুৱাই লাগিছে। অহাৰ পৰা মানুহগৰাকীয়ে এষাৰ মাত মতা নাই ভালকৈ। আমাৰ বোধেৰে পুতেক বোৱাৰীকৰ অত্যাচাৰত মানুহগৰাকীয়ে স্মৃতিশক্তিও হেৰুৱাইছে। বৰ বেয়া কথা হৈছে এইটো, পুতাক বোৱাৰীকো এনেকৈ অত্যাচাৰ কৰে না? তাকেইতো, আমি এতিয়া ডাক্তৰ লগাই মানুহগৰাকীক অলপ সুস্থ কৰি তুলিছোঁ। তন্দক ভগৱানে আৰু সহায় কৰক দে, তন্দে মানুহক বৰ সহায় কৰা ঐ। আৰু সেইটো কি পুতা কয়, মায়াককনো এনেকুৱা অত্যাচাৰ কৰে না? আৰু যদি কেতিয়াবা মায়াকক ইয়াত নিবা আহে তেন্তে মোক মাতিবি, তাক মই ধুমাল কৰি খাম। হ'ব দিয়ক, হ'ব দিয়ক, মাতিম। ঐ মুন, মই এতিয়া যাং দে। যায় মানে আমাৰ ঘৰলৈ নাযায় নেকি? মাইনে নাইচোন, কি কৰিব যাং, মই ঘৰতেই যাং। ঠিক আছে ঠিক আছে, যাওঁ। কি ক'লে? মা তাত থকাটো হয়, আমাক আনিবলৈ মাতিছে, আৰু লাষ্টত ক'লে আপোনাৰ মিছেছকো লগত লৈ আহিব। আরে, সেই কথাটো কিয় ক'লে? নিশ্চয় বুঢ়ীয়ে সকলো কথা কৈছে, কিবা বেলেগ নাটক রচনা করা নাইতো। আর সেই হেমন্ত কাকতিও মই যোৱা কথাটো ক'লে যে, এই হ্যাপিক চিনি পোৱা নাইতো, কিবা টেরি মেরি করলে ফসাই দিম বাপেকে। Powered by শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ।
আগবঢ়াইছে সুপাৰ ভেজমল 33 কেশকালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম বিবেল চো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকো ফিলছ স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা সফট লাইন ভলিনি নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ওয়াইল্ডষ্টোন কোড টিভিএস এক্সএল 100 আইডিয়া 4G এয়ারটেল ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ বিগ বাজার মুথুট ফাইন্যান্স টিভিএস আপাচি আরটিআর এভরিডে মশলা ফিউজন সানফ্রেশ ডেয়ারি হোয়াইটনার সাইকেল পিওর আগরবাতি আর নিহার জেসমিন হেৰা খবৰটো পালো হা কি খবৰ পালে হেমন্ত কাকতি পুলিচ নহয় তেওঁ বেলেগ চাকৰিহে কৰে অন্যহাতে তেওঁৰ বহুত ভাড়া ঘৰ আছে তেওঁ ভাড়া ঘৰৰ মালিক অ' কথা তাৰ মানে সেইটোহে বুজি পালো বুঢ়ী গৈ ভাড়া ঘৰত আছে আজি ইমান দিনে ভাড়া দিব পৰা নাই গতিকে নিউজটো টিভিত দিছে আমি যদি যাওঁ তেনেহ'লে ঘৰ ভাড়া দি বুঢ়ীক লৈ আনিব লাগিব অ' সেইটো কথা নাজানো নহয় আপুনি জানিব আপুনিতো কোনো কথাৰে উমান নাপায় পানী কেঁচুৱা কৰবাৰ উকিলৰ পৰা কাগজখিনি লৈ আহিছো আৰু হেমন্ত কাকতিৰ ফোন নাম্বাৰটোও সংগ্ৰহ কৰি আনিছো ফোন এটা কৰি চাওঁ নেকি তেনেকৈ ফোন কৰিলে নহ'ব আমি আগতে এক্টিঙৰ ৰিহাৰ্চেল কৰি ল'ব লাগিব আমাৰ ঘৰৰ পৰা কেনেকৈ নাইকিয়া হ'ল সেই কথাটোতো ক'ব লাগিব সেই কথাটোও ক'ব লাগিব চাব কোনো উলট পালট নকৰিব ভালকৈ এক্টিং কৰিব যদি অন্য কিবা উলট পালট কৰে ফচাই দিম বাপেকে জেলৰ ভাত খাব লাগিব এতিয়া ফোন কৰক ফোন কৰি চাওকচোন কি কয় হেল্ল' হেল্ল' হয় মই হেমন্ত কাকতিয়ে কৈছোঁ আপুনি কোনে কৈছে মই হৰেণ হাতখোৱা বিষ্ণুপুৰৰ পৰা কৈছোঁ অঁ কওকচোন মোৰ মা বয়সস্থ দেখাত ক্ষীণ মাগুৰ বৰণীয়া তেওঁৰ স্মৃতিশক্তি হেৰুৱাইছে আৰু আজি কেইদিনমানৰ আগতে আমাৰ ঘৰৰ পৰা নাইকিয়া হৈছে টিভিত গম পালোঁ আপোনালোকৰ তাতে আছে গতিকে এতিয়া মাক লৈ আনিব বিচাৰিছোঁ মানুহগৰাকীৰ নামটো কি আচল নাম জানকী ঘৰত জান বুলি মাতে হেল্ল' হেল্ল' অঁ শুনক আপুনি তেখেতৰ ল'ৰা যেতিয়া আপুনি আপোনাৰ মাক লৈ যাব পাৰিব হয় ইয়াতে আছে অঁ অঁ শুনক আপুনি আপোনাৰ মিছেছক লগত লৈ আহিব হ'ব কি ক'লে মা তাত থকাটো হয় আমাক আনিবলৈ মাতিছে আৰু লাষ্টত ক'লে আপোনাৰ মিছেছকো লগত লৈ আহিব আৰে সেই কথাটো কিয় ক'লে নিশ্চয় বুঢ়ীয়ে সকলো কথা কৈছে কিবা বেলেগ নাটক ৰচনা কৰা নাইতো আৰু সেই হেমন্ত কাকতিও মই যোৱা কথাটো ক'লে যে এই হেপীক চিনি পোৱা নাইতো কিবা তেৰি মেৰি কৰিলে ফচাই দিম বাপেকে বুঢ়ীক চুৰি কৰি নিয়া বুলি পুলিচত কেছ ফাইল কৰি দিম এই হেপী কিন্তু সাংঘাতিক ডেঞ্জাৰ বস্তু দেই আমি সোনকালে যোৱাই ভাল হ'ব নেকি কি সোনকালে যোৱাই ভাল হ'ব যদি বুঢ়ীক আনিব লাগে লৈ আনিম খবৰদাৰ বুঢ়ীক কেতিয়াও আনিব নোৱাৰে কিবা এটা বেলেগ বুদ্ধি কৰি বুঢ়ীক তাতেই থৈ আহিব লাগিব আগতে আপুনি গৈ চাইনটো কৰোৱাই ল'ব ঠিক আছে ব'লা সোনকালে ওলোৱা দেউতা কোনে ফোন কৰিছিল হৰেণ হাতখোৱা জানকীৰ পুতেক মাকক নিবলৈ আহিব আচ্ছা এই বোৱাৰীকজনী আহিবনে আনিবলৈ কৈছোঁ ঠিকেই কৰিছা তুমি এতিয়া কি কৰিম বুলি ভাবিছা কি কৰিম বুলি ভাবিছা মানে কি কৰিবি আৰু মাকক নিবলৈ আহিব লৈ যাব দেউতা আইতাই কৈছে বোলে পুতেকৰ আগতে বোৱাৰীকে তেওঁক মাৰ ধৰ কৰে এতিয়া আকৌ নি যদি বোৱাৰীকে তেওঁক মাৰ ধৰ কৰে তাত মই একো কৰিব নোৱাৰোঁ অঁ এটা কাম মই কৰিব পাৰিম যে জন্ম দিয়া মাতৃক পুতেকৰ সন্মুখতে বোৱাৰীকে কৰা অত্যাচাৰ অতি লাজ লগা নিন্দনীয় দুখ লগা গৰিহণাৰ যোগ্য গতিকে পুতেকে বোৱাৰীকক বুজাব লাগে এনেকুৱা পুতেক বোৱাৰীকক উচিত শাস্তি দিব লাগে কোনে কাক শাস্তি দিব কোনোবাই কাৰোবাক লাঠি এডাল লৈ কোবালে বুলিয়েই ওলোটাই আমি কোবালে সেয়া আইন বিৰুদ্ধ কথা নহ'ব গতিকে কথাৰে বুজাই সংশোধন কৰিব লাগিব আহক আহক এইবাৰ ইহঁত এই পুতেক বোৱাৰীক আহিলে মই জাৰি দিম অকল জাৰি দিলেই নহ'ব আমাৰ সমাজত যাতে এনেকুৱা ধৰণৰ ঘটনা বাৰে বাৰে নঘটে তাৰ কাৰণে আমি সজাগ হ'ব লাগিব
মই আইতাক কথাখিনি কওঁগৈ, তেওঁ বা কি কয়? মাতৃৰ মৰম, মাতৃৰ মৰম। পুতেকে মাকক যিমানেই শাস্তি নিদিয়ক কিয়, যিমানে অত্যাচাৰ নকৰক কিয়, মাকে পুতেকক সাবটি ল'বই। তহঁতে মোক ইয়াৰ পৰা পঠাবলৈ ঠিক কৰিলেই নেকি সৰু বাবা? আমি নিৰুপায়, তোমাক তোমাৰ ল'ৰা বোৱাৰীয়ে নিবলৈ আহিব, আমি তোমাক ইয়াত ৰাখি থ'বলৈ কোন? এড্ৰেছ মতে হেঙেৰাবাৰী ব্ৰজনাথ শৰ্মা পথ। আপুনি এটা কাম কৰক, আগত দোকান বা যি পায় আপুনি গাড়ীখন ৰখাই ঘৰৰ এড্ৰেছটো সুধি ল'ব। হয় বিপুল, দোকানখন পালে ৰখাই দিবাচোন। হ'ব দিয়ক ছাৰ। হেৰা, হেমন্ত কাকতিৰ ঘৰ কোন? এইফালে যাব লাগিব। অঁ ঠিক আছে। অঁ ঠিক আছে। আইতা। অ' আইতা। অঁ। মোৰ মনটো আজি ভাল লগা নাই। কেলে? তোমাৰ ল'ৰা আৰু বোৱাৰীয়ে ফোন কৰিছিল, তোমাক নিবলৈ আহি আছে বোলে। এইযোৰ নতুন কাপোৰ, মা ঘৰত নাই, তোমাক দিবলৈ দি থৈ গৈছে, তুমি যাবাগৈ নহয়, যাওঁতে এইযোৰ পিন্ধি যাবা দেই। তহঁতে মোক ইয়াৰ পৰা পঠাবলৈ ঠিক কৰিলেই নেকি সৰু বাবা? আমি নিৰুপায়, তোমাক তোমাৰ ল'ৰা বোৱাৰীয়ে নিবলৈ আহিব, আমি তোমাক ইয়াত ৰাখি থ'বলৈ কোন? অ' আইতা, অ' আইতা, নাকান্দিবাচোন, নাকান্দিবা, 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 নিজৰ ল'ৰাটোক ভালকৈ বুজাবা। ল'ৰা হয় মাকৰ কথা নুবুজিবনে? বুজি পাব, আৰু বোৱাৰীজনীক নিজৰ কৰি ল'বা দে। একো নাই, চব ঠিক হৈ যাব। এই কাপোৰযোৰ এযোৰ পিন্ধিবাচোন দেই, এযোৰ পিন্ধিবা। নেলাগে বাবা, বোৱাৰীয়ে যেনেকৈ বোৱাৰীয়ে হাতৰ চাপ মোৰ পিঠিত পেলাই কলাকৈ দাগ বহাই দিছে, তেনেকৈ তহঁতৰ কাপোৰযোৰতো যদি কলা দাগ পৰে মই বৰ দুখ পাম। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰ্বেদ নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়ালে সুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ভিভেলচো কিচমিচ মেলেটেলো, অতুল অটো।
গডরেজ এক্সপার্ট রিচ ক্রিম, হকিন্স প্রেসার কুকার, ডার্ক ফ্যান্টাসি চোকো ফিলস, স্ন্যাপডিল, নতুন ক্ষীর ডেরি হোয়াইটনার, পলকতে মিহলি হয়, রূপা সফট লাইন, ভলিনি, নেরোলেক সুরক্ষা, জকি অর নাথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয়া ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেরি হোয়াইটনার, সাইকেল পিওর আগরবাতি আর নিহার জেসমিন।